বৰ্তমান চৰকাৰে যি আমাৰ পৌৰসভা নগৰখনবিলাকত পৌৰকৰ বৃদ্ধিৰ যিটো ব্যৱস্থা কৰিছে সেইটো আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আপোনালোকে জানে আমাৰ বিহপুৰীয়া এখন সৰু নগৰ, ইয়াত 10টা ৱাৰ্ড আছে, ইয়াত 10টা ৱাৰ্ডৰ ভিতৰত 15খনমান গাঁও আছে আৰু দুখীয়া নিচলা মানুহ আছে, যিবিলাক মানুহৰ 25 টকা টেক্স দিছে তেওঁলোকৰ 10,000 পৰ্যন্ত টেক্স চাইছে, 100 টাইমছ, 400 টাইমছ, 1000 টাইমছ, 1500 টাইমছ কৰ বৃদ্ধি হৈছে। মানে এইটো অত্যধিক কৰৰ বোজা। এইটো ইতিমধ্যে আমি গম পাইছোঁ যে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ কোনো বিধানসভা লোকসভাত আলোচনা নকৰাকৈ এখন স্বাধীন চিটিয়া নগৰ সমিতি পৌৰসভাই নিজে নিৰ্ধাৰণ কৰিব পৰা নিজৰ কেপাচিটি থকা মানে অসমৰ স্বায়ত্ব শাসন পৰিষদৰ অন্তৰ্গত এটা স্বায়ত্ব শাসন অনুষ্ঠানৰ নিজৰ কৰ্তৃত্ব থকা স্বত্বেও আমাৰ কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ তথা বৰ্তমান ৰাজ্য চৰকাৰখনে যিটো ভিত্তিত চৰকাৰে কৰটো ইম্প'জ কৰিছে, গতিকে আমি তাৰ ঘোৰ বিৰোধিতা কৰিছোঁ। আজি সমগ্ৰ বিহপুৰীয়াৰ আজি 1000ৰো অধিক জনসাধাৰণ ওলাই আহিছে, আমি সম্পূৰ্ণ তাৰ বিৰোধিতা কৰিছোঁ। যেতিয়ালৈকে কৰৰ বোজা যিটো চৰকাৰে বন্ধ নকৰে, আমি আজি সিদ্ধান্ত লৈছোঁ তিনিমাহৰ ভিতৰত আমি সময় দিছোঁ, তিনিমাহলৈকে পুৰণা হাৰত ৰাইজে কৰ দি থাকিব, তিনিমাহৰ ভিতৰত যদি কৰ সংশোধন নকৰি পুনৰ কৰ নিৰ্ধাৰণৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে আমি প্ৰয়োজন সাপেক্ষে আইনৰ আশ্ৰয় ল'ব লাগিব বুলি বা আইনৰ আশ্ৰয়লৈ যাব বুলি আজিৰ সভাই সিদ্ধান্ত গ্ৰহণ কৰিছে। দুখীয়া নিচলা ৰাইজৰ ওপৰত কৰৰ বোজা দি চৰকাৰে বিভিন্ন আঁচনি, বিভিন্ন মাজনী বিভিন্ন নামৰ বিভিন্ন আঁচনি দি এই চৰকাৰে ৰাইজক মানে আবুৱাভাৱি নিজৰ গাদী ৰক্ষাৰ ক্ষমতাৰ স্বাৰ্থত দুখীয়া নিচলা ৰাইজৰ ওপৰত কৰ বোজা দি আমাক একেবাৰে সংকুচিত কৰিব বিচাৰিছে, ৰাইজক নিষেধ কৰি দিব বিচাৰিছে। আমি আজি বিহপুৰীয়া গাঁও সমিতিৰ নেতৃত্বত আমাৰ নাগৰিক সভাই পূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি পৰৱৰ্তী কৰৰ বোজা নকমা পৰ্যন্ত কৰ নিদিবৰ কাৰণে আজি সভাই সিদ্ধান্ত গ্ৰহণ কৰিছে। যিটো নিৰীক্ষত তেখেতসকলে বোজা নিৰূপণ কৰিছে সেইটো অত্যাধিক হৈছে। অত্যাধিক মানে যিটো ধৰক 1500 বা 4000% তেওঁলোকে কৰ বৃদ্ধি কৰিছে, এই বৃদ্ধিত আমি প্ৰতিবাদ কৰিছোঁ। এজন নাগৰিক হিচাপে তেওঁলোকক আমি বৃদ্ধি কৰিবলৈ মানা কৰা নাই, কিন্তু হিচাপ মাফি নিয়মত কৰিব লাগিব। গতিকে সেই গোটেই মোটেই সন্দৰ্ভত আমাৰ মানে নাগৰিক হিচাপে আমাৰ কৰণীয় কি প্ৰপাৰ্টি ভেলুটো যেতিয়া বাঢ়ি যায়, গতিকে আমাৰ এতিয়া কথাটো হৈছে আমি একদম কনফাৰ্ম, আমি পিছত আমি নিজে অংক কৰোঁ যে মই দিয়া ঘৰটো লগত এইটো মিলি আছে নে নাই, যদি নাই মিলা তেতিয়া আমি ধৰিম যে আমি কিয় মিলাম। ঠিক আছে, এতিয়া সভাই পৰামৰ্শ দিয়ক আমি কি কৰিম, এতিয়া আমি আমি কি কৰিম, আমাৰ আমি একদম প্ৰপাৰ জেগাত ধৰিম যে কোন জেগাত বাঢ়িছে। মই আমি আৰু এতিয়া কি হৈছে, বহুত মানুহৰ বহুত আহিছে, কামটো কি কৰিছে মানুহসকল আমাৰ বিহপুৰীয়া পৌৰসভাখন যদিও পুৰণি, এতিয়া নগৰ সমিতিয়া পৌৰসভা যদিও হ'ল,